আমি বৰ্তমান দেখুৱাই আছোঁ ননৈৰ যি ভেলাইগাঁও তেলিয়াগাঁৱত আজি পুৱাই যি বাঘৰ সন্ত্ৰাস চলিছিলে, তাৰপিছতে বন বিভাগৰ লোকসকলে বৰ্তমান বাঘটোৰ সন্ধানত ইয়াত পিঞ্জৰা স্থাপন কৰিছে। আমি দেখুৱাইছোঁ আমি ভেলাইগাঁৱৰ যি ঘন জংঘল আছে সেই জংঘলৰ মাজৰ পৰা আমি দেখুৱাইছোঁ। আমাৰ লগত বন বিভাগৰ লোক আছে, স্মৰজিৎ ওজা যে বিশিষ্ট প্ৰকৃতিপ্ৰেমী, আমি তেওঁৰ পৰা যেনিবলৈ চেষ্টা কৰিম। কাৰণ যিহেতু ইয়াত ট্ৰেংকুলাইজ কৰাটো যথেষ্ট কঠিন হ'ব, কাৰণ যথেষ্ট ঘন জনবসতিপূৰ্ণ অঞ্চল, সেয়ে ইয়াত পিঞ্জৰাবদ্ধ কৰিবলৈ চেষ্টা কৰিছে বাঘটোৱে। মই আপোনাৰ প্ৰথম জানিবলৈ চেষ্টা কৰিম। ইতিমধ্যে পিঞ্জৰা স্থাপন কৰিছে আপোনালোকে জংঘলৰ মাজত? ইয়াতে এ চি এফ আৰু ৰেঞ্জ অফিচাৰ আছে, তেখেতসকলে মানে এতিয়ালৈকে এটা পিঞ্জৰা এটা এৰেঞ্জ কৰিছে, ৰিকেপিং পিঞ্জৰা বুলি কয়। ইয়াতে আপোনাৰ এটা পাতি পেলাই ইয়াতে ছাগলী ইয়াতে ৰাখি যিহেতু দণ্ডিটো দেখিছে, দণ্ডিটোতে ইয়াতে এৰি থৈ যোৱা হ'ব। ইয়াতে আশা কৰিছোঁ ইয়াতে মানে বাঘটো ইয়াতে সোমাই পেলাই ফচক, আমি আশা কৰি আছোঁ। নিশ্চয় নিশ্চয়, মই যিহেতু এ চি এফ আছে বন বিভাগৰ, মই জানিবলৈ চেষ্টা কৰিম। দাদা আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম। হয় হয় ৱাইল্ড লাইফৰ আমাৰ আনন্দ দা আছে, নগাঁও ৱাইল্ড লাইফৰ আনন্দ কাকতি আছে, মই আনন্দ আপোনাৰ পৰা চেষ্টা কৰিম। ট্ৰেংকুলাইজ কৰাটো যথেষ্ট কঠিন হ'ব, ঘন জংঘল, ঘন জংঘলৰ কাৰণে ইয়াত মানে ট্ৰেংকুলাইজ কৰাটো বহুত অসুবিধা। গতিকে মানে প্ৰাথমিক পৰ্যায়ত আমি এটা পিঞ্জৰাৰ ব্যৱস্থা কৰিছোঁ, ইয়াত এটা ছাগলী দি আমি এটা এই ঘন জংঘলৰ মাজত এটা সুৰসুৰীয়া ৰাস্তা দেখা পাইছোঁ, গতিকে তাতে আমি পিঞ্জৰাটো পতাৰ ব্যৱস্থা কৰিছোঁ। ব্যৱস্থা কৰি আমি চাওঁ কেনেকুৱা ধৰণৰ পৰ্যায় আগবাঢ়িব পাৰোঁ। আৰু আপোনালোকে ড্ৰোন কেমেৰাও সহায় লৈছে, ধৰা পৰিছে নেকি? ড্ৰোনত এতিয়াও ধৰা পৰা নাই, ড্ৰোনৰ টীমটো বেলেগ ফালে আমাৰ পৰ্যবেক্ষণ কৰি আছে। গতিকে আমি বিশেষকৈ পিঞ্জৰাটোত আমি গুৰুত্ব দিছোঁ যাতে আমি কেপচাৰ কৰিব পাৰোঁ। নিশ্চয়কৈ মই দেখুৱাইছোঁ, মই ৰেঞ্জ অফিচাৰ আছে আৰু এগৰাকী, মই আপোনাৰ পৰা যাব চেষ্টা কৰিম। এই অঞ্চলসমূহত পূৰ্বে কিন্তু কেতিয়াও এনেধৰণৰ বাঘৰ বিচৰণ দেখিবলৈ পোৱা নাছিলে, ৰাইজে কৈছে ক'ৰ পৰা আহিল কেনেকৈ, আৰু যদি ঢেকীয়াপতীয়া বাঘ হয় তেন্তে যথেষ্ট চিন্তাজনক কথা, কাৰণ এই ইয়াত নাহৰ ফুটুকী বাঘ ওলাব পাৰে, কিন্তু ঢেকীয়াপতীয়া ওলোৱাটো কিন্তু যথেষ্ট বিৰল ঘটনা হ'ব, নহয় জানো? হয়, মানে কথাটো এনেকুৱা, আমি পাব্লিকৰ পৰা গম পাইছোঁ যে 1960s এটা ঘটনা তেনেকুৱা হৈছিলে বুলি কৈছিলে, য'ত ৰয়েল বেংগল টাইগাৰ মানে চাইটিং হৈছিলে আৰু কিবা এটা এক্সিডেণ্ট হৈছিলে বুলি আমাক জনাইছিলে। কিন্তু তাৰ পৰৱৰ্তী পৰ্যায়ত এতিয়ালৈকে কোনো মানে শুনা নাই, লোকেল মানুহে হওক বা আমাৰ ডিপাৰ্টমেণ্টৰ মানুহেও শুনা নাই যে এনেকুৱা চাইটিং হৈছে ইয়াতে। এইটো আজি বহুত বছৰৰ মূৰত তেনেকুৱা এটা ঘটনা হৈছে আৰু আমি এইটো মুহূৰ্তত আমি একজেক্টলি ক'ব নোৱাৰোঁ ক'ৰ পৰা আহিছে, আৰু কোনোবা প্ৰটেক্টেড এৰিয়াৰ পৰাই হয়তো ওলাব লাগিব। কাৰণ কেলে যদি নাহৰ ফুটুকী হ'লে ক'বলৈ বেলেগ আছিলে কথাটো, কিন্তু যদিহে সি ঢেকীয়াপতীয়া হয় তেনেহ'লে হয়তো ওচৰ পাজৰ কোনোবা প্ৰটেক্টেড এৰিয়াৰ পৰা আহিব পাৰে বুলি আমি সন্দেহ কৰিছোঁ। নিশ্চয়, মই দেখুৱাইছোঁ বৰ্তমান ইয়াৰ নগাঁও বন বিভাগৰ লোক বৰ্তমান এই যি ভেলাইগাঁও আৰু তেলিয়াগাঁৱৰ যি জংঘল, সেই যি বাহনী, সেই বাহনীত বৰ্তমান তেওঁলোকে চুপ লৈছে, তেওঁলোকে সন্ধান কৰিছে যাতে বাঘটো বিচাৰি লৈ পৰা যায়। আৰু এয়া হৈছে নগাঁৱৰ নৰনৈত যি পুৱাই যি ঘটনা হ'ল, ঢেকীয়াপতীয়া বাঘৰ যি সন্ত্ৰাসৰ কথা কোৱা হৈছে, এগৰাকী লোকৰ ইতিমধ্যে কৰুণভাৱে মৃত্যু হৈছে বাঘৰ আক্ৰমণত, এগৰাকী লোক গুৰুতৰভাৱে আহত হৈছে, তেওঁক উন্নত চিকিৎসাৰ বাবে গুৱাহাটীলৈ প্ৰেৰণ কৰা হৈছে, তাৰপিছতে সন্ত্ৰাসিত হৈ পৰিছে ৰাইজ। আৰু আমি দেখুৱাই আছোঁ নিউজ18 অসম নৰ্থইষ্ট দৰ্শকসকলক, বৰ্তমান ভেলাইগাঁও আৰু তেলিয়াগাঁৱৰ যি কাষৰীয়া যি ঘন জংঘলত বৰ্তমান য'ত বাঘটোৱে চুপ লৈ আছে বুলি সন্দেহ কৰা হৈছে, তাত বৰ্তমান পিঞ্জৰা স্থাপন কৰা হৈছে আৰু ইয়াত বাঘটোক কৰায়ত্ব কৰিবলৈ, পিঞ্জৰাবদ্ধ কৰিবলৈ চেষ্টা কৰিছে বন বিভাগৰ লোকে।